ফুৰিবলৈ যাবলৈ ওলাইছোঁ কিন্তু পেকিং আজিলৈকে একো কৰাই নাই পেকিং বাৰু অলপ পিছে পৰে কৰিম এতিয়া মই দুপৰীয়া ভাতৰ যোগাৰখিনি কৰি লওঁ আজি বনাম মই কলডিলৰ লগত মুৰ্গী মাংস এয়া চাগে খাই বেয়া পোৱা মানুহ কোনো নায়েই এইফালে কলডিলখিনি মই সৰু সৰুকৈ কাটি লৈছোঁ আৰু কলডিলৰ যে এই ফুলপাহ তাৰ ভিতৰতে টানকৈ অংশ এটা থাকে এইখিনি এতিয়া টানি প্ৰথমে উলিয়াই এইখিনিও সৰু সৰুকৈ মই মিহি মিহিকৈ কাটি ল'ম আৰু এইফালে পিঁয়াজ আদা নহৰু সকলোখিনি মই যোগাৰ কৰি ললোঁ এতিয়া এইফালে গেছত মই কেৰাহী পাতি দিছোঁ কেৰাহী গৰম হ'লেই আৰু এতিয়া ইয়াতে মিঠাতেল মই দি দিছোঁ ইয়াতে মই তেজপাত দিছোঁ দুখিলা আৰু পিঁয়াজ এইফালে দিলোঁ আদা নহৰু আৰু এইখিনি অকণমান ভাজি লৈছোঁ এতিয়া দিছোঁ মই চিকেনখিনি আৰু চিকেনখিনি মই বনলেছ চিকেন লৈছোঁ ইয়াতে নিমখ হালধি সেয়া দি দিলোঁ আৰু এইখিনি অলপমান ড্ৰাই কৰি ভাজি লোৱাৰ পিছত এয়া জলকীয়া দি দিছোঁ চাৰিটামান আৰু এয়া সৰু সৰুকৈ আলু কাটি দি দিছোঁ আমাৰ যিবিলাক অসমীয়াৰ থলুৱা খাদ্য এইবিলাকত বেছি মা মছলা ব্যৱহাৰ কৰিলে তাৰ যোনটো আচল সোৱাদ সেই সোৱাদটো নাইকিয়া হৈ থাকে সেইটো কাৰণে মই মছলা একোৱেই ব্যৱহাৰ কৰা নাই তাতে আৰু ভীমকলৰ কলডিল এইফালে সিজিলেই কলডিলখিনি আৰু এতিয়া ওপৰত মই অকণমান কেঁচা ধনিয়া কাটি দিছোঁ আৰু আজিৰ থালিখন এইফালে ধুনীয়াকৈ মই সজাই দিছোঁ এটা বানবাটিত মাংসখিনি উলিয়াই দিলোঁ ভাত এইফালে দালি আৰু এয়া কলডিলৰ লগত মুৰ্গী মাংস আৰু এক পিছ নে নেমু দি দিছোঁ আৰু এটা ভোট জলকীয়া ধুনীয়াকৈ আজি দুপৰীয়া থালিখন ৰেডি হৈ গ'ল আৰু সকলোকে ভাত বাঢ়ি দিলোঁ এইফালে ইহঁতি খাই খুব ভাল পাইছে আৰু এতিয়া ময়ো লগতে বহি একেলগতে ভাতকেইটা গোটেইকেইটাই খাই লৈছোঁ আৰু এতিয়া মই যাবলৈ ওলাইছোঁ পাৰ্লাৰলৈ মোৰ বহুত কাম আছে আজি এইফালে মই পাৰ্লাৰ আহি পালোঁ আৰু কৰিলোঁ মই থ্ৰেডিং আৰু এইফালে চুলিখিনিও স্পা কৰি ল'লোঁ আৰু এতিয়া ঘৰ আহি পোৱাৰ পিছত প্ৰথমতে এওঁক মই ডিউটিলৈ পঠিয়াই ললোঁ আৰু এতিয়া মোৰ কৰিব লগা আছে পেকিং বহুতবোৰ পেকিং কৰিব লগা আছে আৰু অকল মোৰেই নহয় বেটা আৰু মাজনীৰ কাৰণেও ময়ে পেকিং কৰিব লাগিব আৰু কেনিবা যাম বুলি ভাবিলে যে কিমান বস্তু ল'ব লগা হয় এতিয়া প্ৰথমতে মই মোৰ নিজৰ কাপোৰখিনি বোলো পেকিং কৰি লওঁ তাৰপিছতে আৰু ইহঁতৰ বস্তুবিলাক ভৰাই থাকিম আৰু ক'ত যাবলৈ ওলাইছোঁ নেক্সট ব্লগত আপোনালোকে গম পাবই